স্বাগতম মই দীক্ষিত শর্মা এই মুহূর্তত অসম বাহির বাবে এটা ভাল খবর আপোনালোকক দিব ওলাইছো স্বাধীনতা দিবসৰ আজিৰ কেন্দ্ৰীয় উৎসৱ অর্থাৎ দিল্লীত যে লালকিল্লাৰ পৰা ধ্বজারোহণ করে প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে বা দেশৰ প্রধানমন্ত্রীজনে সেই লালকিল্লাত অসমৰ শহীদ কুশল কোঁৱৰৰ ফটো এবাৰ স্বাধীনতা দিবসত দিয়া হৈছে প্রতিখন ৰাজ্যৰে একোজনকৈ শহীদৰ ফটো যিসকলে দেশৰ বাবে নিজৰ প্ৰাণ ত্যাগ কৰিছিল প্ৰত্যেকজনৰে ফটো দিয়া হৈছিল আৰু তাৰ ভিতৰত দিল্লীৰ লালকিল্লাৰ দেৱালত আজি দেখা পোৱা গ'ল অসমৰ শহীদ কুশল কোঁৱৰৰ ফটো এই মুহূৰ্তত এই বাতৰিটো আমি আপোনালোকলৈ আগবঢ়াইছোঁ দিল্লীৰ লালকিল্লাত কুশল কোঁৱৰৰ ফটো স্বাধীনতা দিবসৰ অনুষ্ঠানত প্ৰদৰ্শন হ'ল শহীদ কুশল কোঁৱৰৰ ফটো দিল্লীৰ লালকিল্লাৰ দেৱালত আঁৰিলে আঁৰা হৈছে কুশল কোঁৱৰৰ ফটো প্ৰতিখন ৰাজ্যৰে স্বাধীনতা সংগ্ৰামীৰ ফটো আজি আঁৰা হৈছিল লালকিল্লাত আজাদী কা অমৃত মহোৎসৱ হিচাপে স্মৰণ কৰা হৈছে দেশৰ বাবে প্ৰাণ দিয়া প্ৰতিজন শ্বহীদক আৰু অসমৰ কুশল কোঁৱৰৰ ফটো দিয়া হৈছে লালকিল্লাৰ দেৱালত আৰু এয়া শ্বহীদ কুশল কোঁৱৰৰ ফটো দিয়া হৈছে দিল্লীৰ আঁৰা হৈছে দিল্লীৰ লালকিল্লাত এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ আমি আপোনালোকক দিব ওলাইছোঁ দিল্লীৰ লালকিল্লাৰ দেৱালত আঁৰা হৈছে শ্বহীদ কুশল কোঁৱৰৰ ফটো প্ৰতিখন ৰাজ্যৰে একোজনকৈ শ্বহীদৰ ফটো দিয়া হৈছে আজাদী কা অমৃত মহোৎসৱ হিচাপে আয়োজন কৰা দিল্লীৰ লালকিল্লাৰ মুখ্য অনুষ্ঠানত আৰু সেই অনুষ্ঠানত আজি অসমৰ বীৰ শ্বহীদ কুশল কোঁৱৰৰ ফটো দিয়া হৈছে আমি আপোনালোকক সেই দৃশ্যাংশ বৰ্তমান দেখুৱাই আছোঁ কেনেধৰণে দিল্লীৰ ঐতিহাসিক লালকিল্লাৰ দেৱালত অসমৰ বীৰ শ্বহীদ কুশল কোঁৱৰৰ ফটো আঁৰা হৈছে এই মুহূৰ্তত এটা ভাল খবৰ আমি আপোনালোকক দেখুৱাই আছোঁ যে দিল্লীৰ ঐতিহাসিক লালকিল্লা যি ভাৰতৰ স্বাধীনতাৰ প্ৰতীক হয় 1947 চনত স্বাধীন ভাৰতৰ প্ৰথম পতাকা ইয়াতে উত্তোলন কৰা হৈছিল আৰু আনকি 1857 চনৰ চিপাহী বিদ্ৰোহ লালকিল্লাক কেন্দ্ৰ কৰি অৰ্থাৎ ভাৰতৰ স্বাধীনতাৰ প্ৰথমখন সংগ্ৰাম যি চিপাহী বিদ্ৰোহ বুলি নাম দিছিলে ব্ৰিটিছসকলে সেই ভাৰতৰ স্বাধীনতা আন্দোলনৰ প্ৰথম সংগ্ৰামো লালকিল্লাক কেন্দ্ৰ কৰি আৰম্ভ হৈছিল আৰু এই ঐতিহাসিক আৰু প্ৰত্যেকজন ভাৰতীয়ৰ গৰ্বৰ প্ৰতীক লালকিল্লাত আজি অসমৰ বীৰ শ্বহীদ কুশল কোঁৱৰৰ ফটো দিয়া হৈছে আজাদী কা অমৃত মহোৎসৱ হিচাপে দেশৰ প্ৰধানমন্ত্ৰীয়ে আজি ধ্বজাৰোহণ কৰি দেশবাসীক সম্বোধন কৰিলে সেই লালকিল্লাৰ পৰা ঐতিহাসিক লালকিল্লাৰ পৰাই আৰু আজি অসমৰ বীৰ শ্বহীদ কুশল কোঁৱৰ ফটো দিয়া হৈছে লালকিল্লাত